ফলে গেছে আমার ধুনিয়াকে খানা গাইছে রেডি হয়ে গেল ডাল তরকারি চিকেন কোচা সো নমস্কার বন্ধুসকল পুনৰ স্বাগতম জনাইছো মই অন্যতা আজি আকৌ বিন্দাস এটা ফুড ব্লগৰ তো আজি ফুড ব্লগটো অলপ বেলেগ হ'ব আজি আহিছো গুৱাহাটী ৰত্না মৌলি পেলেস বুলি কয় ফোর স্টার রেটিংত আছে এই হোটেলখন ঠিক আছে তো ইয়াত আজি নর্মেলি সৰু সুৰাকে কিবা কিবি খাম তো সেইকাৰণে বোলো ভিডিঅ'টো বনাওঁ আৰু বিশেষকৈ ইয়াৰ ভিতৰত ইণ্টেৰিয়ৰটো গাইছ কি ধুনীয়া মই দেখিয়ে ভাল লাগি গৈছে তহঁতে ইয়াৰ চক কি ধুনীয়া মগজ নহয় ৱাও দেখিছেনে চক কি ধুনীয়া ইণ্টেৰিয়ৰটো তো সম্পূৰ্ণ আপোনালোকক মই দেখুৱাম তেতিয়াহ'লে মোৰ চাই থকা ভিডিঅ'টো মজা পাব আৰু এতিয়া মই ধুনীয়াকৈ আপোনালোকৰ লোকেশ্যনটোৰ কথা কৈ দিছোঁ চ' গাইছ এইফালে আছে বৈশিষ্ট্য চাৰিআলি ওচৰতে আছে ঠিক আছে চাৰিআলিটো ওচৰতে আছে এইফালে দেখিছে ৰত্না মৌলি পেলেচ ঠিক আছে ইয়াত আজি আহিছোঁ ধুনীয়াকৈ খাম আজি আৰু এইফালে গুচি গ'লে আপোনালোকে ডাইৰেক্ট বেলতলা পাবগৈ ঠিক আছে এতিয়া ইয়াত ধুনীয়াকৈ খাম চ' গাইছ এতিয়া ধুনীয়াকৈ আপোনাক শ্বৰ্ট কেইটামান দেখুৱাই দিলোঁ কেনেকুৱা পাইছে আপোনালোকে কমেণ্ট কৰিব চ' গাইছ এতিয়া খাম গাইছ মকটেল দেখিছেনে গাইছ কি ধুনীয়া কালাৰ হৈছে আৰু ইয়াত ধুনীয়াকৈ এগুট মাৰি দিলোঁ আৰু যিটো টেষ্ট পাইছোঁ ৱাও গাইছ লগত ধুনীয়াকৈ পদুনা লাগি আহিছে সঁচাই গাইছ বিৰাট ধুনীয়া আৰু এইটো ফ্লেভাৰটো হৈছে মিণ্ট ফ্লেভাৰ আৰু গাইছ এতিয়া ধুনীয়াকৈ পাপৰ লৈ লৈছোঁ আৰু পাপৰ ধুনীয়াকৈ লগত তেখেতসকলে চাটনি দিছে আৰু এতিয়া ধুনীয়াকৈ চাটনি অকণমান লৈ ল'ম আৰু গাইছ বিশেষকৈ ইয়াত আপোনালোক এটা কথাই কৈছোঁ ইয়াত বহুত ডিচিপ্লিনত তেখেতসকলে ৰেডি কৰিছে বস্তুবিলাক ভাল লাগিছে আৰু এতিয়া বিশেষকৈ ধুনীয়াকৈ পাপৰ পিচ ক্ৰেককৈ ভাঙি ল'লোঁ আৰু এইফালে চাওক গাইছ পাপৰটো কি ধুনীয়া ফ্ৰাই কৰিছে তেখেতসকলে আৰু এতিয়া ধুনীয়াকৈ চাটনিৰ লগত ধুনীয়াকৈ সানি লৈছোঁ আৰু এইফালে মকাওকৈ মাৰি দিলোঁ আৰু গাইছ কি ক'ম চাটনিটো ইমান ধুনীয়া তেখেতসকলে বনাইছে ভাল লাগি গ'লে মানে আৰু লগতে পাপৰখন নকৈছোঁ আৰু ইমানেই ধুনীয়া টেষ্টি তো সঁচাকৈ আপোনালোকে আহিব আৰু লগতে মই মকটেইলটো খাইছোঁ মিণ্ট ফ্লেভাৰ একদম ডিঙি চেঁচা লাগি গৈছে মজা লাগিলে তো এইফালে আছে আণ্টি আণ্টিয়ে এতিয়া ধুনীয়াকৈ খাই আছে তো আণ্টি কেনেকুৱা পাইছে খাই ভাল পাইছে অ'কে আৰু এইফালে গাইছ আছে ময়ূৰী কেনেকুৱা আপোনাৰ বিষয়ে অলপ কৈ দিয়ক তেতিয়াহে গম পাব আৰু মৰম দিয়ক আৰু বিবেকে খুব ধুনীয়া ধুনীয়াকৈ ব্লগ বনায় আৰু তাৰো অংকিতাৰ হবলৈ পাই মই বিৰাটেই সুখী থেংক ইউ ভাল লাগিছে তো এয়া আছে আমাৰ মৰমৰ ককাইদেউ কোকাইটো কেনেকুৱা খবৰ খাতি হয় নমস্কাৰ ভাল কেনেকুৱা পাইছে ইয়াত আহি খাই ৰত্না মৌলি অ'কে গুৱাহাটীৰ বৈশিষ্ট্য চাৰিআলিৰ ওচৰত অ'কে খুব সুন্দৰ আৰু মই আগতো আহিছোঁ ইয়ালৈ আজি দ্বিতীয়বাৰ আহিছোঁ খুব ভাল ইয়াত খুব সুন্দৰ পৰিৱেশ এটা খানা খুব ভাল অ'কে আৰু এটা কথা ক'ব পাহৰিলোঁ এয়া হৈছে ডিব্ৰুগড়ৰ মোৰ মামা কুশল হাজৰিকা আৰু মামাই ফোন কৰিলে যে ক'ত আছা অনুষ্ঠান শেষ হ'ল আহা আমি একেলগে খাওঁ ইভিনিংটো একেলগে কটাওঁ গতিকে মা ভাইটিক লৈ আহিলোঁ এইটো মানুহ আছে মামাও আছে ফোন কৰিলে ৰত্না মৌলি প্লেচত আছোঁ ইমান বেছি ভাল লাগিছে পুনৰবাৰ গৈছোঁ ডাল তৰকা চিকেন কোচা নান খাইছোঁ বহুত বেছি ভাল লাগিছে তাকে মামাই ফ্ৰীতি আছে আৰু বেছি ভাল লাগিছে মজা আৰু মোৰ ফালে বাৰু দাদালৈ ধন্যবাদ থাকিল আৰু দাদাৰ লগতে মই আহিছোঁ এইফালে দেখিছে আমাৰ ধুনীয়াকৈ খানা গাইছ ৰেডি হৈ গ'ল এইফালে আছে বাটাৰ নান বাকীতো জানেই নেমু পিঁয়াজ জলকীয়া আৰু এইফালে ডাল তৰকা আৰু এইফালে চিকেন কোচা তো এতিয়া ধুনীয়াকৈ খাম মজা চ' গাইছ এইফালে আমাৰ ধুনীয়াকৈ গাইছ খানা ৰেডি হৈ গ'ল দেখিছেনে চ' গাইছ এতিয়া ধুনীয়াকৈ খাব লৈছোঁ এতিয়া ধুনীয়াকৈ বাটাৰ নানটো ছিঙি ল'লোঁ আৰু এতিয়া খাম লগত ডাল তৰকা এই দেখিছে ধুনীয়াকৈ অলপ দুৰিয়াই ল'লোঁ আৰু এতিয়া ধুনীয়াকৈ মুখৰ ভিতৰত সোমাই দিয়াৰ লাগিলে ৱাও কি ধুনীয়া টেষ্ট হৈছে নহয় ভাল লাগি গৈছে আৰু ইয়াৰ দাইলটো অলপ বেলেগ হৈছে মানে মানে নৰ্মেলি আমি যোনবিলাক দাইল খাই থকা হয় ন সেই টেষ্টটো পোৱা নাই অলপ বেলেগ ইউনিক হৈছে মানে চ' গাইছ এতিয়া খাম চিকেন কোচা এতিয়া ধুনীয়াকৈ বাটাৰ নানৰ লগত সানি লৈছোঁ আৰু গাইছ এইফালে চাওক চ' এতিয়া ধুনীয়াকৈ বাইটটো লৈ ল'লোঁ অ' মাই গড ইমান ধুনীয়া টেষ্টি হৈছে আৰু লগতে এতিয়া চিকেন লেগ পিচটো গাইছ দেখিছেনে
এটা ধুনীয়াকৈ ইয়াৰো এটা বাইট লৈ লৈছোঁ। সঁচাই কিন্তু বিৰাট ধুনীয়া টেষ্টি হৈছে। আৰু বিশেষকৈ মই এটা কথা আপোনালোকক কওঁ যে চিকেন কোচাটো ফাৰ্ষ্ট টাইম মই খাইছোঁ, আগতে খোৱা নাছিলোঁ। এনেকুৱা চিকেন ৰেচিপি বহুত খাইছোঁ বাৰু, হোটেল হওক ৰেষ্টুৰেণ্টত হওক, কিন্তু ইয়াত ভাল লাগিছে মানে চিকেন আৰু কোচাটো। আৰু লগতে ইয়াৰ দাইলটো যোনটো তাৰকা, দাইল তাৰকা, ৱাও, সঁচাই মজা লাগিলে কিন্তু। আৰু লগতে এনেকুৱা বাটাৰ নান যদি পাই যাওঁ কি লাগে, হয় নাই বাৰু কওকচোন? তো সঁচাকৈ মইতো খাই ভাল পাইছোঁ, মানে যোনটো ফেক কৈছোঁ আৰু, ভাল লাগিছেতো ভাল লাগিছে। তো আপোনালোকে আহিলে ইয়াত কেতিয়াবা ট্ৰাই কৰি চাব, বহুত ধুনীয়া এখন হোটেল হয়, ফ'ৰ ষ্টাৰ হয়, মই ভাল পালোঁ। আৰু লক্ষ্মীজ বা আপোনালোকে তেনেকুৱা বিভিন্ন ৰকমৰ খাব পাৰিব, মকটেলো খাব পাৰিব। চ' গাইছ, আমি ধুনীয়াকৈ খাই বৈ ওলালোঁ। আৰু এইফালে দাদাক মই ধন্যবাদ দিছোঁ, দাদাই মোক ইয়াত লৈ আনিলে, থেংক ইউ ছ' মাছ দাদা। আৰু এখেতকতো চিনি পাইছে, বন্ধু ধাবা অ'নাৰ হয় আমাৰ ডিব্ৰুগড়, মোৰ মৰমৰ ককাইদেউ, কিবা ক'ব নেকি? খুব সুন্দৰ, আজি বিবেকৰ লগত আহিলোঁ ৰত্না মৌলিত, আজি আমি সুন্দৰভাৱে সন্ধিয়া আমি ৰুটি নান এনেকৈ খালোঁ, চিকেন, খুব সুন্দৰ পৰিৱেশন, পৰিৱেশটো খুব ভাল আছে, ইণ্টেৰিয়ৰটো সাংঘাতিক ধুনীয়া, মানে ধুনীয়া, সেইকাৰণে আপোনালোকে আহিব কেতিয়াবা উপভোগ কৰিব, সময়খিনি উপভোগ কৰিব। আমি অকণমান এতিয়া 3 ঘণ্টা সময় কেনেকৈ অতিবাহিত হ'ল আমি ক'ব নোৱাৰিলোঁ। আৰু বিবেকক ধন্যবাদ জনাইছোঁ আমি এইখিনি সময় দিয়াৰ বাবে, ভাল লাগিলে। তো এই ভিডিওটো ইমানতে সামৰণি মাৰিছোঁ, কেনেকুৱা পালে প্লিজ আপোনালোকে ক'ব, প্লিজ আপোনালোকে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু বেল আইকনটো টিংকৈ বজাব নাপাহৰিব। এনেকুৱা এনেকুৱা ধুনীয়া ফুড ব্লগলৈ আনি থাকিম আজিলৈ।